বাপরে ইচ্ছা ইমান আছে ঠিক আছে আপোনালোকৰ ইচ্ছাটো আমি পূৰণ কৰিব লাগিব কেনেকে পূৰণ কৰিব লাগিব এতিয়া আপোনালোকক আমি ফর্ম দিছিল আপোনালোকে ফর্ম ঘূৰাই দিলে এতিয়া মই অলপমান ফর্মখিনি পৰীক্ষা কৰিম যে বাচ্চা কিমান আছে ঠিক আছে বেছি বাচ্চা থাকিলে বাচ্চাবিলাক চাব লাগিব গতিকে হেডখিনি মাইনাস আৰু যাৰ এটা হিসাবত আছে তেওঁলোকৰ বেংক একাউণ্টত টুপুন কৰি 10,000 টকা প্ৰথম ভৰাই দিম ঠিক আছে কাকা লাগে 10,000 এটা হাত চাপৰি বজাত অঁ এতিয়া 10,000 টকাটো আমি পালো পাই পেলাই টকাটো গিৰিয়েকৰ হাতত দি দিম হয় নহয় দিম না নিদিও ভোট দিওঁতে ঘৈণীয়েকৰ কথা বেছি চলে নে গিৰিয়েকৰ কথা বেছি চলে আৰে মূলা গাভৰু জয়মতী দেশত কাৰ কথা চলিব লাগিব আপোনালোকৰ কথা চলিব লাগিব নে নাই কাৰ কাৰ ঘৰত কথা চলিব হাত দামকচোন মই চাই লওঁ বাপৰে এতিয়া গিৰিয়েকবিলাকে মোক নিপিটিলেহে ৰক্ষা বোলে যি নহওক গিৰিয়েকবিলাকতো বিজেপিত আছে হয় নে নহয় আৰু আই মাতৃসকলো আছে এই 10,000 টকাটো আমি হাজবেণ্ডক নিদিওঁ ঠিক আছে আমি নিজৰ কাম কৰিম যেতিয়া এটা এটা আপোনালোকে ব্যৱসায় হাতত ল'ব আমি আপোনালোকক আকৌ 25,000 টকা আমি আপোনালোকক দিম 10,000ত বেছি হাততালি বজালে 25,000ত কম বজালে বিশ্বাস নাই নেকি বাবা বুলি অলপ বিশ্বাসটো কমি যায় না 10,000টো হব 25টো পাওঁ নে নাপাওঁ বাৰু হয় না মই ঠিক ধৰিছো নে গতিকে 25টো জোৰেকৈ হাত বজাওক এটা হাততালি অঁ কাৰণ মই যদি কৈছো পাবই আৰু এইটো কনফাৰ্ম যি নহওক এই 25,000 টকাৰ 12,500 বেংকক ঘূৰাই দিব লাগিব 12,500 টকা আপোনালোকে ঘূৰাই দিব নালাগে 10 আৰু 25 কিমান হ'ল 35,000 35,000 টকাৰ ব্যৱসায় কৰি আমি লাখপতি হ'ব লাগিব আৰু যিসকলে তথাপিতো লাখপতি নহয় আৰু 10-20,000 টকা একাউণ্টত ভৰাই দি মুঠতে লাখপতি কৰিহে হ'ব মুঠতে লাখপতি হবই লাগিব নোহোৱালৈকে নেৰো ঠিক আছে আৰু প্ৰধানমন্ত্ৰী আৱাস আঁচনিৰ জিঅ' টেগিংবিলাক বন্ধ হৈছিল আকৌ জিঅ' টেগবিলাকো খুলি দিম যাতে যিবিলাকে আগত ঘৰ পোৱা নাই এইবাৰ ঘৰৰ কাৰণে আৰু এবাৰ আবেদন কৰিব পাৰে হ'ব এতিয়া মই আৰু এটা কথা ক'ব খুজিছোঁ ডিব্ৰুগড় জিলা তিনিচুকীয়া জিলা মই যেতিয়া মেট্ৰিকৰ ৰিজাল্ট চাওঁ তেতিয়া মই দেখা পাওঁ ছোৱালী আৰু ল'ৰা সমান পাছ কৰে কিন্তু যেতিয়া মই কলেজত কিমান পঢ়িছে তেতিয়া দেখোঁ ছোৱালী কম পঢ়িছে ল'ৰা বেছি পঢ়িছে তাৰমানে মেট্ৰিক পাছ কৰাৰ পিছত আমি আমাৰ ছোৱালীবিলাকক কলেজত নপঠাওঁ চৰকাৰে বিনামূলীয়া নামভৰ্তি কৰি দিয়ে চাইকেল দিয়ে স্কুটি দিয়ে তাৰপিছতো আমি ছোৱালীবিলাকক আমি কলেজত নপঠাওঁ কিয় নপঠাওঁ 18 বছৰ হৈ গ'ল ভাল ল'ৰা এটা পালে বিয়া পাতাই দিলোঁ ল'ৰাটোক পঢ়াৰে ছোৱালীটোক পঢ়াবৰ কাৰণে খৰচ বহুত কলেজত গ'লে নহ'ব কলেজৰ খৰচো আছে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে আমাৰ সকলো ছোৱালীক আমি কলেজলৈকে আনিব লাগিব আৰু তাৰ কাৰণে যিমান ছোৱালীয়ে মেট্ৰিক পাছ কৰি কলেজত এডমিশ্যন ল'ব এডমিশ্যনো বিনামূলীয়া হ'ব আৰু তেওঁলোকৰ বেংক একাউণ্টতো আমি 10,000কৈ টকা দি দিম যাতে সকলো ছোৱালী কলেজত যাব পাৰে যিবিলাকে মেট্ৰিক পাছ কৰিলে হায়াৰ ছেকেণ্ডেৰী মোক এটা ল'ৰাই ক'লে দাদা আমাক নিদিয়ে নেকি মই বোলো ৰহ আমিতো চব ছোৱালীৰ পেটৰ পৰাই জন্ম হৈছোঁ গতিকে প্ৰথম ছোৱালীৰ কামটো কৰি দিওঁ কোনোবা ইয়াত আছে নেকি ল'ৰাৰ পেটৰ পৰা জন্ম হোৱা আছে নেকি কোনোবা ল'ৰাৰ পেট সেইকাৰণে আমাৰ ছোৱালীৰ মানে মা মাতৃজাতিৰ কামখিনি আগত কৰি লওঁ চৰকাৰৰ টকা পইচা হ'লে পিছত ল'ৰাকো সুবিধাটো দি দিম কিন্তু বৰ্তমান ছোৱালীখিনিক আমি কলেজলৈকে আনিব লাগিব এইটোৱে হৈছে আমাৰ নিযুত মইনা আঁচনি
এই আসনিটো এইবাৰ আমি ৰূপায়ণ কৰিম ইলেকচনৰ পিছতে এই নিজুত মইনা মেট্ৰিকৰ ৰিজাল্ট দিব কলেজতো এডমিশ্যনৰ সময় হ'ব এই আসনিটো আমি ৰূপায়ণ কৰিম শ্ৰদ্ধা ৰাইজ আদি আমাৰ অসমখনত বহুত কাম হৈছে জল জীৱন মিছন আসনি ৰাস্তা ঘাট ব্ৰহ্মপুত্ৰৰ ওপৰত দলং আদি চাহ বাগিচাৰ শ্ৰমিকৰ দৰমহা যোৱা দুটা বছৰত দুগুণ হ'ল আজি ডিব্ৰুগড় জিলাতে 3000 কোটি টকাৰ কাম আৰম্ভ হ'ল এই কামবিলাক কিয় হৈছে এই কামবিলাক এইকাৰণেই হৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি অসমক মুকলি মনেৰে সহায় কৰিছে অহা পৰহি দিনাখন 9 তাৰিখে তেওঁ যোৰহাটত আহিব লাচিত বৰফুকনৰ 142 ফুট ওখ প্ৰতিমূৰ্তিৰ উদ্বোধন কৰিব আজি আমাৰ এইখন অসমত য'ত এদিন বন্ধ ধৰ্ণা পিকেটিং হৈছিল তাত আজি অমৃত বৃক্ষ আন্দোলন খেল মহাৰণ সাংস্কৃতিক মহাসংগ্ৰাম এই দুবছৰৰ ভিতৰতে আমাৰ বহাগ বিহুৱে গ্ৰিনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে লাচিতৰ জন্ম জয়ন্তী দিল্লীত অনুষ্ঠিত হ'ল এই গোটেই কামবিলাক আমি কাৰ কাৰণে কৰিব পাৰিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বাবে সেইবাবে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ এবাৰ দেশৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব লাগিবনে নাই লাগিবনে নাই মোৰ লগত একেলগে কওক জয় জয় শ্ৰীৰাম একদম মোদী ডাঙৰীয়াক আমি প্ৰধানমন্ত্ৰী পাতিব লাগিব আৰু মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পাতিবৰ কাৰণে ডিব্ৰুগড়ত কাক আমি ভোট দি জিকাব লাগিব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি ভোট দি আকৌ এবাৰ জিকাব লাগিব ৰামেশ্বৰ তেলিয়ে হওক মই হলো তৰংগ গগৈ আমাৰ বিধায়ক আমি সকলো বিজেপি দলৰ কৰ্মী আমি সকলোৱে আপোনালোকক অনুৰোধ কৰিম যে যেতিয়া লোকসভাৰ নিৰ্বাচন হ'ব আমি নাহৰকটীয়াই হওক মৰাণে হওক টিংখঙে হওক ডিব্ৰুগড়ে হওক লাহোৱালে হওক দুলীয়াজানে হওক চাবুৱাই হওক সকলোৱে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বিপুল ভোটত বিজয়ী কৰিব লাগিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতৰ আকৌ এবাৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব নে নাই লাগিব সকলোৱে এটা মোদী ডাঙৰীয়াৰ কাৰণে মোৰ লগতে ক'ব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী ভাৰত মাতা কি ভাৰত মাতা কি বহুত বহুত ধন্যবাদ আপোনালোক আজি ইমান ৰাইজ ভাত পানী নোখোৱাকৈ আমাৰ সভালৈ আহিলে বিকাশ যাত্ৰাক সফল কৰিলে মই যদিও কৰিছোঁ এই গোটেই কামবিলাক কৰাৰ আঁৰৰ ব্যক্তি হ'ল আমাৰ ডিব্ৰুগড় জিলাৰ বিধায়কসকল মই আটাইকেইজন বিধায়কৰ হৈ এটা দীঘলীয়া হাত চাপৰি বজাবলৈ আপোনালোকক অনুৰোধ কৰিছোঁ পুনৰ এবাৰ আটাইকে বহুত বহুত ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ জয় হিন্দ বন্দে মাতৰম ভাৰত মাতা কি জয় জয় আই অসম অনুৰোধ জনালোঁ উষ্ম হাত চাপৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া